সাবস্ক্ৰাইব কৰি লোৱা এই চেনেলটো ভিডিঅ'টো এটা লাইক কৰি বেল আইকনটো প্ৰেছ কৰি লোৱা অনুগ্ৰহ কৰি সো হেল্লো ষ্টুডেণ্টছ কি খবৰ তোমালোকৰ আশা কৰো ভালেই মই ৰিহান আৰু লৈছো আজি এটা নতুন ভিডিঅ' এই ভিডিঅ'টোত মই তোমালোকক ক্লাছ 5ৰ অসমীয়াৰ পাঠ 12 নাম হ'ল আগতে নিজে নিকা হ যিটো এটা কবিতা এই কবিতাটোৰ গোটেই বৰ্ণনা দিম এক্সপ্লেনেশ্যন দিম গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিবা এতিয়া ফাৰ্ষ্টে চোৱা কবিতাটোৰ হেডলাইন মানে শিৰোনামাটো কি আগতে নিজে নিকা হ এই শিৰোনামাটোৰ পৰা তোমালোকে কি বুজিব পাৰিছা আগতে আমাক কি হ'ব দিছে নিকা মানে পৰিষ্কাৰ হ'ব দিছে এতিয়া পৰিষ্কাৰ বা নিকা হোৱা আমাৰ দুই ধৰণে হ'ব পাৰে আমি বাহিৰৰ পৰা পৰিষ্কাৰ হ'ব পাৰো আৰু ভিতৰৰ পৰা পৰিষ্কাৰ হ'ব পাৰো বাহিৰৰ পৰা পৰিষ্কাৰ মানে আমাৰ কাপোৰ কানি ধুনীয়া চাফা চিকুণ হৈ আছে আৰু কি আমাৰ গা ধুনীয়া একদম চাফা হৈ আছে হয় সেইটো বাহিৰৰ চাফ চিকুণতা আৰু ভিতৰৰ চাফ চিকুণতা কি যে আমাৰ মনটো পুৰা পিওৰ আমাৰ হৃদয়ত কাৰো বাবে কোনো হিংসা নাই আমি সকলোৰে লগত ভালভাৱে চলো সকলোৰে বাবে ভাল কথা ভাবো সেইটো কথা কৈছে হয় এটা গোটেই কবিতাটো এইটোৰ ওপৰতে চলিব মানে আমি ভিতৰৰ পৰা যে ভাল হ'ব লাগে ভিতৰৰ পৰা যে মানুহৰ লগত ভালভাৱে চলিব লাগে সেইটো ওপৰতে চলিব ঠিক আছে গতিকে কবিতাটো পঢ়ো বলা আনক ধোৱাৰ আগতে ভাই নিজে নিকাহ নিজৰ হিয়া মনৰ মলি ধুই পখালি ল এতিয়া আমি এটা উদাহৰণ দিছো মই আমি যদি নিজে বেয়া হওঁ আমাৰ মনত যদি বেলেগৰ বাবে কি থাকে বেয়া ভাৱনা থাকে বেলেগৰ বাবে যদি আমি হিংসা কৰোঁ বেলেগক যদি আমি বেলেগৰ বেয়া বাবে চিন্তা কৰোঁ আৰু মানুহক যদি আমি কওঁ যে তই কাৰো বাবে বেয়াভাৱে চিন্তা নকৰিবি দেই কাৰো লগত হিংসা নকৰিবি দেই তেতিয়া হ'ব জানো নহ'ব কাৰণ কিয় আমি নিজেই বেয়া হৈ পেলাই আমি লোকক কওঁ তই ভালকে থাকিবি দেই তেনেকেতো নহ'ব ন চ' কবিয়ে সেইটোৱে কৈছে যে সদায় নিজে নিকা হৈ নিজৰ হিয়াত যিবোৰ মলি আছে মানে লেতেৰা চিন্তা ভাৱনা আছে সেইবোৰ আঁতৰাই আমি কি কৰিব লাগে বেলেগক নিকা হ'বলৈ উপদেশ দিব লাগে বেলেগক নিকা মানে পৰিষ্কাৰ হ'বলৈ উপদেশ দিব লাগে কিহৰ পৰা পৰিষ্কাৰ হৃদয়ৰ পৰা মনৰ পৰা পৰিষ্কাৰ হ'বলৈ দিছে হয় ঠিক আছে এতিয়া নেক্সট কি কৈছে আনক কোৱাৰ আগখিনিতে নিজে সঁচা ক নিজ সত্য নিজ ৰূপত দিশতাৰে ৰ এতিয়া তেনেকৈ কথাৰ লগতো একে কথা এতিয়া আমি যদি মিছা কথা কৈ থাকো বেলেগৰ লগত সবৰ লগত আমি মিছা কথা কওঁ কিন্তু আমি বেলেগক উপদেশো দিওঁ যে কেতিয়াও মিছা কথা নকবি দেই হ'ব জানো নহ'ব কাৰণ আমি নিজে সঁচা কথা কৈ বেলেগক উপদেশ দিলে সি মানিব জানো নামানে সি আমাক উল্টাই ক'ব যে তইচোন মিছা কথা কৈ থাক তই মোক কিয় উপদেশ দিছ হয় তেনেকুৱা ক'ব আমাক গতিকে সেই কবি আমাক কি কৈছে যে আনক সঁচা কথা কোৱা উপদেশ দিয়া আগত নিজে সঁচা কথা কোৱা আৰু কবি আৰু এটা কথা কৈছে আমাক কি যে নিজ ৰূপত দিশতাৰে ৰ এতিয়া আমাৰ বাহিৰে যেনেকুৱা ৰূপ আমাৰ ভিতৰৰ তেনেকুৱা ৰূপ থাকিব লাগিব কথাটো কোৱা অৰ্থ হৈছে মানে আমি যদি বাহিৰা মানুহৰ লগত ভাল দেখাই আছো তে ভিতৰো তাৰ বাবে ভাল ভাৱনা থাকিব লাগিব আমি যদি ভিতৰে তাৰ বাবে হিংসা থাকে তাৰ বাবে বেয়া চিন্তা থাকে কিন্তু বাহিৰা আমি যদি তাৰ লগত ভাল হোৱা দেখাও হ'ব নেকি নহ'ব সেইটো কৰা ভাল কথা নহয় গতিকে কবিয়ে কি কৈছে নিজৰ ৰূপত দিশতাৰে ৰ'ব দিছে তেহে হ'ব হোৱা লোৱা কোৱা ৰোৱা ঠিক জীৱন ভৰাই জমা হ'ব ধন সুদ আত্মিক আৰু এনে কৰিলে আমাৰ কি হ'ব সকলো আমাৰ লগত মংগল হ'ব আমাক সকলোৱে ভাল পাব হয় আৰু কি হ'ব ভগৱানে আমাক জীৱন ভৰাই কি দিব ধন সোণ দিব আমাক টকা পইচা দিব হয় গতিকে কবিতাটোৰ মূল ভাৱ এইটোৱে কবিতাটোৰ অৰ্থ এইটোৱে আৰু মই একেবাৰে সৰুকৈ কৈ দিছোঁ কবিতাটোৰ মূল ভাৱ এইটোৱে যে আনক উপদেশ দিয়াৰ আগত সেই কামটো আমি নিজে কৰিব লাগিব আনক সঁচা কথা ক'বলৈ দিয়াৰ আগত আমি নিজে সঁচা কথা ক'ব লাগিব আনক বেলেগৰ বাবে বেয়া চিন্তা কৰা বৰ্জন কৰিব কোৱাৰ আগত আমি নিজে কি কৰিব লাগিব ভাল হ'ব লাগিব আমাৰ নিজৰ অন্তৰটো ভাল হ'ব লাগিব হয় এইখিনি আছিল কবিতাটোৰ কি বৰ্ণনা এতিয়া আগতে নিজে নিকা হোৱা নামৰ কবিতাটোৰ কবি কোন কবি অম্বিকাগিৰি ৰায়চৌধুৰী কবিজনৰ নাম মনত ৰাখিবা দেই কবিজনৰ নাম ইম্পৰ্টেণ্ট সো ভিডিঅ'টো ইমানখিনি আজিলৈ এই চেপ্টাৰটো যদি কোৱেশ্চন আনসাৰ্ছ লাগে দেন মই বেলেগ এটা ভিডিঅ'ত আপলোড কৰি থৈছোঁ মোৰ চেনেলটো ভিজিট কৰি গৈ চাব পাৰা নহ'লে মই ডেছক্ৰিপশ্যনত পাৰিলে লিংক দি দিম ঠিক আছে সো লগ পাইছোঁ নতুন এটা ভিডিঅ'ত আজিলৈ বাই বাই